नमस्कार ज्ञान ज्योतिले आपनालोक पुनरबार बहुत बहुत स्वागतम जनाइछु। किन्तु आजि एटा अन्य धৰণৰ ভিডিঅৰ হৈতে आपनालोকক পৰিচয় কৰি দিব ওলাইছো। আজি মই উপস্থিত আছো অসমৰ সিনেমা জগতৰ দুৰ্দান্ত অভিনেতা তথা অসমীয়াৰ হিয়াৰামথু আমাৰ মৰমৰ যতীন বৰা, অৰ্থাৎ আমি সকলোৱে যাক যতীন দা বুলি জানো। আজি আমি তেখেতৰ ঘৰত উপস্থিত আছো। ইয়াত আহি আজি আমি কি কি কৰিম, কেনেকুৱাকৈ আজি দিনটো কটাম, এই বিষয়ে আপোনালোক সম্পূৰ্ণ দৃশ্য দেখুৱাই থাকিম। আপোনালোকে ভিডিঅটো চাই থাকক আৰু এনজয় কৰি থাকক। फाइनली যতীনদাৰ ঘৰত আহি গ'লো আৰু যতীনদাৰ ঘৰৰ পৰা এই ভিডিঅটো বনাই আছো। তেখেত কিবা কাম কৰি আছে, নিশ্চয় তেখেত আহিব। তাৰ আগত মই আপোনালোকক তেখেতৰ যিটো ঘৰ, এই ঘৰটো সম্পূৰ্ণকৈ দেখুৱাই আছো। আপোনালোকে ভিডিঅটো চাই থাকক। আহিলো যতীনদাৰ ৰুমৰ ভিতৰত আৰু যতীনদাৰ ৰুমৰ ভিতৰত আহি লগ পালো বাবু। বাবু, তোমাৰ নাম কি? গীত। বাবুৰ নাম গীত। তুমি কোন ক্লাছত পঢ়া? মই 5। ক্লাছ 5। তোমাৰ স্কুলখনৰ নাম? ফেকাল্টি স্কুল। ফেকাল্টি স্কুল। তুমি পাৰ সিনেমা চোৱা না নোচোৱা? চাও। কোনখন সিনেমা পাৰ আটাইতকৈ তোমাৰ ভাল লাগে? এ ৰত্নাকৰ। ৰত্নাকৰ। ৰত্নাকৰ ছবিখন এতিয়ালৈকে অহাই নাই, তুমি আটাইতকৈ ভাল লগা বুলি ক'লা যে। কেনেকুৱা বস্তু আছে তাৰ তাৰমানে? আছে ভাল সালে গম্পাবৰ। অ, তোমাৰ ভাল লাগিছে তাৰ মানে? তুমি পাপাৰ লগত শুটিংত গৈছিলা? অ, কত কত গৈছিলা? মই গুৱাহাটী ধোৱা গুতে দিনত গৈছো, কিন্তু লাডাখত যোৱা নাই। লাডাখত তুমি যোৱা নাই? অ, আৰু পাপাৰ তুমি থিয়েটাৰ চাইছিলা না চোৱা নাছিলা? চাইছো। পাপাৰ থিয়েটাৰৰ কোনখন নাটক তোমাৰ আটাইতকৈ ভাল লাগে? নাই 2017 ৰ আহিছিল এয়া দাদাগিৰি বুলি। এয়া আছিল যতীনদাৰ বাবু, গীত আৰু গীতৰ কিছু ভাষ্য আপোনালোকে শুনিলে। আৰু আপোনালোকক দেখুৱাই থাকিম এনেদৰে দিনটো কেনেকৈ কাটিম তেওঁলোকৰ ঘৰত। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব, ভাল লাগিব নিশ্চয়। তো ফাইনেলি আজি আমাৰ জ্ঞানজ্যোতিৰ পৰিয়ালৰ মাজত লগতে মোৰ কাষত মোৰ এটা বহুত সপোনৰ মানুহ বুলি ক'লেও ভুল নহয়। তেখেতক এনেকৈ বাস্তৱত লগ পোৱা বহুত সপোন আছিল। আজি মোৰ এই সপোন বাস্তৱায়িত হ'ল। লগতে তেখেতৰ এখন নতুনকৈ ছবি আহিছে, আপোনালোকে নিশ্চয়কৈ গম পাইছে। আৰু তেখেতৰ সেই নতুন ছবিখনৰ ইতিমধ্যে দুটাকৈ গান ইউটিউবত ৰিলিজ হৈছে। এটা হৈছে এটি কথা কোৱা না আৰু এটা হৈছে ৰাতি ৰাতি। আপোনালোকে ৰাতি ৰাতিত নিশ্চয়কৈ দেখিবলৈ পাইছে আৰু এইটো 2 মিলিয়নতকৈ অধিক ভিউজ হৈছে। যে আপোনালোকে অলৰেডি গানটো ভিডিঅ'টো যথেষ্ট পপুলাৰ হৈছে, 2 মিলিয়ন ক্ৰছ কৰিছে। আৰু ছেকেণ্ডলি আৰু এটা আমি ভিডিঅ' এৰিম, এটি কথা কোৱা না। আটাইকেইটা গানটো আমি ধনী ৰেকৰ্ডছত আপোনালোকে পাবই। ছবিখন চাওক আৰু কি ভাল পাইছে কি বেয়া পাইছে চাই পেলাই কওকচোন, এনে বেলেগক শুনি পেলাই নক'ব। মানে এটাই অনুৰোধ, ছবিখন চাওক, হললৈ আহি চাওক আৰু ইণ্ডাষ্ট্ৰীটো জীয়াই ৰাখক। অনুৰোধ আকৌ কৰোঁ যে আপোনালোকে আহক 11 অক্টোবৰত হললৈ আহি ৰত্নাকৰখন চাওক। সেইটো মই ৰিকুৱেষ্ট, মোৰ অনুৰোধ। ধন্যবাদ। আপোনালোকে সকলোৱে তাৰিখটো পুনৰ মনত ৰাখিব, 11 অক্টোবৰ ৰত্নাকৰ। দেখুৱাই আছোঁ যতীনদাৰ ঘৰৰ পৰা আজিৰ দিনটো কেনেকৈ কটাই আছোঁ। আৰু বৰ্তমান গৈ আছোঁ যতীনদাৰ বাইদেউ, অৰ্থাৎ যতীনদাৰ সহধৰ্মণী পত্নী বাইদেউৰ ওচৰলৈ গৈছোঁ আৰু বাইদেউৰ পৰা কিছুমান কথা আপোনালোকক জনাম। বাইদেউ, মই শুনিছোঁ যে এইখন ফিল্মত আপুনি এটা গান গাইছে। মই পোনপ্ৰথমতে আপোনাক গানৰ কলিতে অকণমান গাই দিব দিছোঁ। ঠিক আছে। কলি মেলিলে একোলা ৰঙে ফুকুলা মন মাজতে হাঁহি মাৰিলে আজি হঠাতে উচুপি থকা সময়ে মোৰ অভিধানৰে কোনো আখৰে বুজাব নোৱাৰা আবেগবোৰ চেকুৰি আহি আহাৰে ঘূৰাতে সঁচা হ'বলৈ কিমান দূৰ গলি মেলিলে একোলা ৰঙে শুকুলা মনৰ মাজতে মোৰ। ধন্যবাদ। খুব ধুনীয়া লাগিছে, নিশ্চয় আপোনালোকে এইটো কথাই ক'ব, খুব ধুনীয়া গাইছে। আৰু এই গানটো অৰিজিনেল আপোনালোকে ছবিখনত দেখিবলৈ পাব আৰু ছবিখন ৰিলিজ হ'ব 11 অক্টোবৰ। আপোনালোকে অলৰেডি এই ডেটটো গম পাইছে। আপোনালোকে ডেটটো ৰিমাইণ্ড কৰি ৰাখক, আপোনালোকৰ মোবাইলত নহয়, আপোনালোকৰ মানে ব্ৰেইনত ৰাখক, আপোনালোকৰ ব্ৰেইনত একেবারে ফিক্স করে রাখক 11 অক্টোবর আর এনেকে একটা প্ল্যান লক যাতে 11 অক্টোবরের ফার্স্ট শো আপনি হিব পারে এনেকে নিজে একটা প্ল্যান করে লক আর আহক রত্নাকৰ এখন খুব ধুনিয়া ছবি তথাপিতো মই বাইদলৈ উদিব বিচাৰিছো এইখন সিনেমাৰ এনে বিশেষত্ব হিচাপে কি আছে আমাৰ ৰাইজে কি ইয়াৰ পৰা পাব আজিকালি যান্ত্ৰিকতাৰ যুগত যদি কিবা এটা বস্তুৰ অভাৱ সেইটো হৈছে ভালপোৱা প্ৰেম লাভ আহক রত্নাকৰ চাও আৰু हे ভালপোৱা हे প্ৰেম हे মৰম খিনি আপোনালোকে উপভোগ অনুভৱ কৰক আৰু উপভোগ কৰক হাই যতীনদাৰ ঘৰৰ সকলো সদস্যৰ লগত আপোনালোক চিনাই কৰি দিছো আৰু এইবাৰ চিনাই কৰি দিব ওলাইছো তেওঁলোকৰ মাইনা আস্থা মাইনা তুমি কোন ক্লাছত পঢ়ি আছা ক্লাস 9 তোমাৰ স্কুলখনৰ নাম আসাম ভেলি তোমাৰ দেউতাৰ আটাইতকৈ ভাল লগা চিনেমা তোমাৰ কোনখন দেউতাৰ কোনখন চিনেমা তোমাৰ আটাইতকৈ চাই ভাল লাগে অল টাইম ফেভারিট বিধাতা বিধাতা এনে তুমি কিবা দেউতাৰ সংলাপ ক'ব পাৰিবা নৰা তুমি দেউতাৰ ভ্ৰাম্যমানৰ থিয়েটাৰ চাইছা নিশ্চয় কোনখন তোমাৰ তাৰ নাটক আটাইতকৈ বেছি ভাল লাগে মা কসম ভাইটিৰ আছিল দাদাগিৰি তোমাৰ মা কসম কিয় ভাল লাগে কিবা নতুনত্ব দেখা পাও কিবা বৰ মানে কি কয় তো মানে ইমোশন হয় ভাল লাগে মা কসম খান খুব ভাল লগা আছিল মই চাগে মা কসম খান চাৰিবাৰ চাইছিলো এই সিজনটোত ঠিক আছে আপোনালোক ভাল লাগিল আৰু এনেদৰে হাঁহি ধেমালিৰ মাজেৰে আজিৰ দিনটো খুব সুন্দৰকৈ পাৰ কৰিলোঁ আৰু এই ক্ষেত্ৰত এটা কথা ক'ব লাগিব যে আজি যতীন ছাৰহঁতৰ ঘৰত গৈ তেওঁলোকৰ বাবু মাইনা বাইদেউৰ যি বন্ধুত্বসুলভ আচৰণ সঁচাকৈ আপ্লুত হৈ পৰিছোঁ চিৰস্মৰণীয় হৈ ৰ'ব আজিৰ এই দিনটো কেতিয়াও পাহৰিব নোৱাৰিম আৰু এই ভিডিঅ'টো বহুত বিশেষ দীঘলে নকৰোঁ ভিডিঅ'টো সামৰণি কৰিম কিন্তু আপোনালোকে যি বৰ্তমান দেখি আছে ছাৰৰ লগত এজন ল'ৰাৰ ইণ্টাৰভিউ এই ল'ৰাজনৰ নাম লিকু আৰু তেওঁৰ এটা চেনেল আছে লিকু আসামিজ এণ্টাৰটেইনমেণ্ট তেওঁ যতীন ছাৰৰ খুব ধুনীয়া ধুনীয়া কেইটামান ইণ্টাৰভিউ লৈছে আপোনালোকে তেওঁৰ চেনেলত গৈ কিনে এই আটাইবোৰ ভিডিঅ' চাব পাৰিব চেনেলটোৰ নাম মই আকৌ এবাৰ কৈ দিছোঁ লিকু আসামিজ এণ্টাৰটেইনমেণ্ট আপোনালোকে যাব তেওঁৰ ভিডিঅ'বোৰ চাব আৰু যদি তেওঁৰ চেনেলটো ভাল লাগে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব গতিকে বন্ধুসকল আজিৰ এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ লগ পাম অন্য এটা বেলেগ ভিডিঅ'ত তেতিয়াহ'লে আজিলৈ বাই বাই জয় আই অসম